অখ্যাত ৰংবলক অসমবাসীৰ সন্মুখত চিনাকি কৰি দিলে নয়নমণি শইকীয়াই। নয়নমণি শইকীয়াই কমনৱেলথত স্বৰ্ণপদক বিজয়ী কৰাৰ আগতে হয়তো বহু মানুহে লনবলৰ কথা শুনা নাছিল। বহু অসমীয়া মানুহে লনবল কেনেকৈ খেলে, লনবল কি হয়, লনবল খেলিবৰ কি কি আন্তঃগাঁথনিৰ প্ৰয়োজন সেই বিষয়ে গমেই পোৱা নাছিল। কাৰণ অসমত লনবলৰ কোনো ধৰণৰ আন্তঃগাঁথনি নাই, নাই কোনো ধৰণৰ প্ৰশিক্ষক। কোনো ধৰণৰ আন্তঃগাঁথনি আৰু প্ৰশিক্ষক অবিহনে বিশ্ব জয় কৰিলে অসম সন্তানেই। কিন্তু তাৰ লগে লগে প্ৰশ্ন উত্থাপিত হৈছে, অকলে নিজৰ জোৰেৰে আজি স্বৰ্ণ পদক পোৱা নয়নমণি শইকীয়াক আদৰি অনা হ'ব গামোচাৰে, আদৰি অনা হ'ব তেওঁক ফুলৰ মালাৰে আদৰি আনি তেওঁক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব। কিন্তু অসমৰ পৰা ক্ৰীড়া প্ৰতিভাক বিশ্বৰ মানদণ্ডত তুলি ধৰিবলৈ গাঁৱে গাঁৱে চহৰে চহৰে ক্ৰীড়া প্ৰতিভাৰ সৃষ্টি কৰি তাক বিশ্বৰ মানদণ্ডলৈ লৈ যাবলৈ অসম চৰকাৰে কি কৰিছে বা ভাৰত চৰকাৰে কি কৰিছে সেয়াও এক প্ৰশ্নৰ বিষয়। কিয়নো নয়নমণি শইকীয়াৰ দৰে খেলুৱৈয়ে কোনো প্ৰশিক্ষক কোনো ধৰণৰ আন্তঃগাঁথনি নোহোৱাকৈ আজি বিশ্বৰ মানদণ্ডত উজলি উঠিবলৈ সক্ষম হৈছে। ঠিক তেনেকুৱা খেলুৱৈ অসমত বহু আছে, ঠিক তেনেকুৱা খেলুৱৈ অসমত অভাৱ নাই। মাথো লাগে আন্তঃগাঁথনি, মাথো লাগে উপযুক্ত প্ৰশিক্ষক, মাথো লাগে কিছু ব্যৱস্থা। নমস্কাৰ, মই প্ৰাণজিৎ দাস, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। গাঁৱলীয়া বাটেৰে লুইতৰ ঘাটেৰে গোলাঘাটৰ এখন সৰু গাঁৱৰ পৰা গৈ আজি বিশ্বৰ উজলি উঠিবলৈ সক্ষম হৈছে নয়নমণি শইকীয়া। কমনৱেলথ গেমছত স্বৰ্ণ পদক জয়ৰ লগে লগে চৰ্চাত আহিছে লন বল আৰু নয়নমণি শইকীয়া। কিছুদিন আগলৈকে হয়তো অসমৰ বহু মানুহে জনা নাছিল লন বল কি, লন বল কেনেকৈ খেলে বা লন বল খেলিবলৈ কি কি আন্তঃগাঁথনিৰ প্ৰয়োজন। কিয়নো অসমত নাই লন বলৰ কোনো ধৰণৰ আন্তঃগাঁথনি, নাই উপযুক্ত প্ৰশিক্ষক। তাৰপিছতে কঠোৰ অধ্যৱসায় আৰু চেষ্টাৰ ফলত আজি স্বৰ্ণ পদক জয়ী কৰিবলৈ সক্ষম হ'ল নয়নমণি শইকীয়া। নয়নমণি শইকীয়াৰ এই সফলতাৰ লগে লগে প্ৰশ্ন উত্থাপিত হৈছে অসমৰ ক্ৰীড়াক্ষেত্ৰক লৈ। কেতিয়া উন্নত হ'ব অসমৰ ক্ৰীড়াক্ষেত্ৰৰ আন্তঃগাঁথনি, কেতিয়া উপযুক্ত সুযোগ পাব ক্ৰীড়াবিদসকলে, কেতিয়া গ্ৰাম্য অঞ্চলৰ পৰা ক্ৰীড়াবিদ উলিয়াই আনি বিশ্বৰ মানদণ্ডত তেওঁলোকক সুযোগ প্ৰদান কৰা হ'ব। কিয়নো অসমত ক্ৰীড়া প্ৰতিভাৰ কোনো ধৰণৰ অভাৱ নাই। অসমৰ গাঁৱে ভূঞে চহৰে নগৰে তেনে বহু হাজাৰ হাজাৰ প্ৰতিভা আছে। প্ৰয়োজন তেওঁলোকক উপযুক্ত প্ৰশিক্ষণৰ, প্ৰয়োজন উপযুক্ত আন্তঃগাঁথনি। চৰকাৰে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰি উপযুক্ত প্ৰশিক্ষক আৰু উপযুক্ত আন্তঃগাঁথনিৰ ব্যৱস্থা কৰিব লাগে। যদি উপযুক্ত প্ৰশিক্ষক আৰু উপযুক্ত আন্তঃগাঁথনিৰ ব্যৱস্থা কৰে তেতিয়াহ'লে অসমী ক্ৰীড়াক্ষেত্ৰত বিশ্বক অকলে চমকপ্ৰদ ফলাফল দেখুৱাবলৈ সক্ষম হ'ব। কেৱল পদক বিজয়ৰ পিছত এটা চাকৰি, গামোচা বিদায় সম্বৰ্ধনা অথবা তেওঁলোকক শুভেচ্ছা বাৰ্তা দিয়ে শেষ হৈ আমাৰ ক্ৰীড়াৰ ক্ষেত্ৰৰ সকলোখিনি কৰিবলগীয়া। অসম চৰকাৰৰ দায়িত্ব আছে অসমৰ গাঁৱে ভূঞে ক্ৰীড়াৰ এক পৰিৱেশ গঢ়ি তোলাৰ। অসম চৰকাৰৰ দায়িত্ব আছে অসমত এখন খেল বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাৰ। অসম চৰকাৰৰ দায়িত্ব আছে অসমৰ ক্ৰীড়া প্ৰতিভাসমূহক উপযুক্ত মানদণ্ডেৰে আগুৱাই নি বিশ্বৰ সন্মুখত তুলি ধৰাৰ। চৰকাৰে কেৱল গামোচা বিন্দু আৰু সম্বৰ্ধনা জ্ঞাপনতে ব্যস্ত নাথাকি প্ৰকৃতাৰ্থত গ্ৰাম্যাঞ্চলৰ পৰা ক্ৰীড়া প্ৰতিভা উলিয়াই বিশ্বৰ মানদণ্ডত উজ্বলাই তুলিব পাৰিলেহে অসম চৰকাৰৰ যি কৰ্ম সেই কৰ্ম সম্পাদন হ'ব। এতিয়া চৰকাৰ এখনৰ দায়িত্ব, যিহেতু ইতিমধ্যে অসমৰ ক্ৰীড়াবিদসকলে নিজৰ প্ৰতিভাৰ পৰিচয় দিছে, সেয়া চৰকাৰৰ কৰ্মপদ্ধতিৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰ কৰিব। গতিকে চৰকাৰে এই বিষয়সমূহ গুৰুত্ব সহকাৰে লোৱা উচিত। প্ৰতিখন চহৰতে, প্ৰতিখন গাঁৱতে, প্ৰতিখন সৰু সৰু ঠাইতে উপযুক্ত খেলৰ আন্তঃগাঁথনি নিৰ্মাণ কৰা উচিত আৰু তাৰ লগে লগে উপযুক্ত প্ৰশিক্ষকৰো ব্যৱস্থা কৰা উচিত। যদি এই ব্যৱস্থাসমূহ কৰা হয় তেন্তে আগন্তুক দিনত অসমৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালীয়ে বিশ্ব ক্ৰীড়াত উজলি উঠিবলৈ সক্ষম হ'ব। ধন্যবাদ, চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।